নমস্কাৰ টাইম ইটো দৰ্শকসকলক মই চন্দনা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দিব ওলাইছো। আৰু অসমৰ যিসকল নিবনুৱা যুৱক আছে সেই যুৱকসকলক বদৰুদ্দিন আজমলে চাকৰি দিব। ইতিমধ্যে 20 নৱেম্বৰৰ পৰা সাক্ষাৎকাৰ লৈ থকা হৈছে চাকৰি সন্দৰ্ভত, আৰু এই গুৱাহাটীত আজিৰ দিনটোত এই চাকৰি সন্দৰ্ভত সাক্ষাৎকাৰ আয়োজন কৰা হৈছে। আৰু ক'ত হ'ব সাক্ষাৎকাৰ তাই সেই সন্দৰ্ভত সবিশেষ তথ্য এই মুহূৰ্তত টাইম ইটোৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। অসমৰ যুৱকক বিনামূলীয়াকৈ চাকৰি দিব বদৰুদ্দিন আজমলে। যোৱা 20 নৱেম্বৰৰ পৰা নিবনুৱা যুৱকৰ সৈতে সাক্ষাৎকাৰ লৈ আছে বদৰুদ্দিন আজমলে, আৰু আজি গুৱাহাটীত সাক্ষাৎকাৰ কাৰ্যসূচী আয়োজন কৰা হৈছে। হনুৰাম বৰা পথৰ অসম পেলেচত সাক্ষাৎকাৰ হ'ব আজি। স্নাতক স্নাতকোত্তৰ উত্তীৰ্ণ নিবনুৱা যুৱকলৈ আজমল গ্ৰুপৰ পৰা চাকৰি দিয়া হ'ব, এই কথা ঘোষণা কৰা হৈছে। কাইলৈ হোজাই অনুষ্ঠিত হ'ব চাকৰিৰ সাক্ষাৎকাৰ। 25 নৱেম্বৰত বিশেষভাৱে নিৰ্বাচিত প্ৰাৰ্থীৰ হ'ব চূড়ান্ত সাক্ষাৎকাৰ। হোজাই আজমল ফাউণ্ডেশ্যনৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব এই সাক্ষাৎকাৰ। আৰু যিসকল চাকৰি প্ৰত্যাশিত যুৱক, বিশেষকৈ যুৱকসকলৰ বাবে এই আশাৰ বাৰ্তা কঢ়িয়াই আনিছে আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা। আৰু অসমৰ যিসকল নিবনুৱা যুৱক আছে ইতিমধ্যে 20 নৱেম্বৰৰ পৰা সাক্ষাৎকাৰ লৈ আছে চাকৰি সন্দৰ্ভত। আজি গুৱাহাটীত অনুষ্ঠিত হ'ব হনুৰাম বৰা পথৰ অসম পেলেচত এই সাক্ষাৎকাৰ অনুষ্ঠিত হৈছে। আৰু এই সাক্ষাৎকাৰ স্বয়ং নিজেই বদৰুদ্দিন আজমলে লৈ আছে বুলি জানিব পৰা গৈছে। 25 নৱেম্বৰত বিশেষভাৱে যিসকল নিৰ্বাচিত প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীসকলৰ চূড়ান্ত সাক্ষাৎকাৰ অনুষ্ঠিত হ'ব। আৰু অসমৰ যিসকল যুৱক আছে, নিবনুৱা যুৱক আছে বা চাকৰি প্ৰত্যাশিত যুৱক আছে, তেওঁলোকৰ বাবে এই খবৰ লৈ আহিছোঁ এই মুহূৰ্তত টাইম ইটোৰ দৰ্শকসকলৰ বাবে। বা যিসকল যুৱকে এতিয়াও চাকৰি বিচাৰি পোৱা নাই, তেনেহ'লে আপুনি আজিৰ দিনটোত গুৱাহাটীৰ যদি বাসিন্দা বা গুৱাহাটীত যদি আছে তেনেহ'লে হনুৰাম পথৰ অসম পেলেচত আপুনি যাব পাৰে, কিয়নো সাক্ষাৎকাৰ লৈ থকা হৈছে আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা। এই সাক্ষাৎকাৰ লোৱা হৈছে আৰু কেৱল যুৱকসকলৰ বাবে এই সুবিধা দিয়া হৈছে আজিৰ দিনটোত। 25 নৱেম্বৰত কাইলৈ হোজাই থ'ব, আৰু 25 নৱেম্বৰত বিশেষভাৱে যিসকল নিৰ্বাচিত কৰা প্ৰাৰ্থী আছে তেওঁলোকৰ চূড়ান্ত সাক্ষাৎকাৰ লোৱা হ'ব। আৰু অসমৰ যিসকল যুৱক আছে তেওঁলোকক এতিয়া চাকৰি দিব বদৰুদ্দিন আজমলে। ইতিমধ্যে গম পাইছিলোঁ যে অলপ ছ'চিয়েল মিডিয়াত এনেকুৱা প্ৰচাৰ হৈছে যে আমাৰ যিটো ইণ্টাৰভিউজ আছে ছেলছ অৰিয়েণ্টেশ্যন প্ৰগ্ৰেমৰ কাৰণে যুৱক আৰু যুৱতী হিচাপে প্ৰচাৰ হৈছে। ত' এইটো বস্তুটো আমি গম পালোঁ, সেইকাৰণে ক'ব বিচাৰিছিলোঁ যে অকল যুৱকৰ কাৰণে। আমাৰ এডভাৰ্টিজমেণ্ট যিটো অফিচিয়েলি আমি ৰিলিজ কৰিছোঁ তাত লিখাই আছে, এইজ ব্ৰেকেটো দিয়া আছে। মই সকলোকে ৰিকুৱেষ্ট কৰিম এডভাৰ্টিজমেণ্টটো ভালকৈ পঢ়ক, আৰু একচুৱেলি মেইলছৰ কাৰণে হয়, যুৱকৰ কাৰণে হয়, ভালকৈ পঢ়ি ল'ব, কোনো ধৰণৰ যাতে মিছআণ্ডাৰষ্টেণ্ডিং নহয়। ত' এটা ইনএডভাৰ্টেণ্টলি এইটো স্প্ৰেড হৈছে, চ' সেইটো কাৰণে মই ভাবিছিলোঁ আপোনালোকক অকণমান মই ক্লেৰিফাই।